এয়া চাওক এমাজনৰ পৰা অহা বস্তু এইটো লেণ্ডলাইন ফোন হয় যেটো আগৰ নিচিনা যেটো আছিল আজিৰ পৰা 20-25 বছৰ আগতে আছিল লেণ্ডলাইন ফোন টেলিফোনৰ নিচিনা টেলিফোনে হয় একচুয়ালি চাওক ভিতৰত আমাইখানে চাওক কি আছে আৰু ইয়াৰ ভিতৰত চাওক কাটিব লাগিব আমি চিঙি দিছোঁ চাওক আৰু নাই আকৌ ইয়াৰ ভিতৰত আছে এইটো কি আছে EC1 GSM dual GSM fixed wireless phone যেটি dual sim হয় with GPS হয় এইটো বিজ্ঞাপন হ'ব চাগে এইটো এনেকুৱা সিস্টেমৰ আছে এয়া আছে চাৰ্জাৰ ৰাখি দিলোঁ মই আছে হেডফোন তো ফোনৰ কাৰণে এটা ওয়্যাৰলেস আছে ওয়্যাৰ 1 মিটাৰ এটো USB কেবল হয় আৰু ইফালে এটো হে মোৰ ফোন চাওক EC1 কোম্পানী ইণ্ডিয়ান কোম্পানী ভাল কোম্পানী এটো চাওক এনেকুৱা আছে ইফালে আছে আৰু ইফালে আছে আমাৰ এফএমৰ কাৰণে এন্টেনা এটা লগাই কিনে চাম কি হয় সো ইফালে আছে ওকে মেনু তাৰপিছত লিষ্ট আছে ফ্যান আছে ব্যাক বাটন বুক এনেকুৱা আছে আপ বাটন এনেকুৱা সব কিছু আছে এই নাম্বাৰ বিলাকো আছে এটো হয় এটো লাউড স্পিকাৰ হ'ব চাগে লাউড স্পিকাৰ এটো পাৱাৰ বাটন ৰঙানিছন আছে আৰু এটো ব্যাক সাইডত আছে এনেকুৱা এটো খুলিছো মই কভাৰটো আৰু ইফালে এনেকুৱা ডুৱেল সিম ফিক্স আছে মই এটাকৈ ফিক্স কৰিম এটো ব্যাটারি হয় এটো লগাই চাম এটো এটা মোবাইল ইয়াৰ ভিতৰত আছে এয়াৰটেল সিম এটো জিও বাদ দি গোটে বাকি যেটা সিম আছে ইয়াতে সোমাব পাৰি এটো ইয়াৰ পৰা এয়াৰটেল ওলাইখানে ইয়াতে সোমাই দিম চাওক ইয়াতে সোমাই দিছো আমি হৰু সিমটো এয়াৰটেল এটো এক নম্বৰ সিম হয় এটো ল্যান্ডলাইনৰ কাৰণে হয় এটো কলাৰ আইডি সিস্টেম আগৰ নিচিনা হ'ব এটো আমি এক নম্বৰ সিম কাৰ্ড সোমাই দিছো ব্যাটারি লগাইছো এটো ব্যাটারি লগাইছে এতিয়া কভাৰখানে লগাই দিম হৈ গল সিম ব্যাটারি কানেক্ট হৈ গল এতিয়া আমি এন্টেনা যেটো আছে আমাৰ কত গল এটো এনেকুৱা পেছ মাৰা আছে এটো এনেকুৱা লগাই ওয়্যাৰ এইটো আমাৰ ওয়্যাৰ আছে এতিয়া লগাম এতিয়া আৰু এই আমাৰ হেডসেট আমাৰ যেটো ফোন কৰিম হেতু এই বস্তুটো এটো সবকেটা ফিটিং হৈ গৈছে এতিয়া আমি পাৱাৰ বাটন চাপি অন কৰিম সো এটো পাৱাৰ বাটন হয় এটো অন কৰাৰ পিছত কি হয় চাও আহি গৈছে কইছে মোবাইলৰ নিচিনা নোকিয়া 1110 নিচিনা হ'ব হৈছে সব তো ক্লিয়াৰলি দেখা না যায় এনেকুৱা আছে এয়াৰটেল সিম কানেক্ট হৈ গৈছে এতিয়া আমি ফোন মাৰি চাও কি হয় এটো মোবাইলত এটো মোৰ মোবাইল এটো জিও সিম ইয়াৰ পৰা ফোন মাৰিম এটো নাম্বাৰ ডায়াল কৰি আগতে সব ফোন আহিছে ইয়াত ইমৰানৰ সিম হয় এটো ইমৰান এটো মই ৰিসিভ কৰি চাম কি হয় আছে এটো ইয়াৰ পৰা উঠাই কিনে হেল্লো কলে শুনি যাব হেল্লো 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 আমি এতিয়া সাম মোবাইলৰ পৰা কল কৰি কিনে এতিয়া মই ফোন মাৰি আছো এটো
তো এই নম্বৰত মাৰিছোঁ, চাওক কি হয়। ফোন আহিছে, এইটো উঠাইলে ৰিচিভ হৈ যাব। হেল্ল', ইয়াতে কল হেল্ল' এনেকুৱা হৈছে। আকৌ ইয়াতে ৰাখি দিলে কলটো ডিছকানেক্ট হৈ যাব। ইয়াৰ বাহিৰে আৰু ফিচাৰ আছে, এইবিলাক আছে যে এইটো ফেমটো মাৰিলে এইটো গুৱাহাটী হয়, এইটো ডাইৰেক্টলি কানেক্ট হৈ গৈছে। এইটো FM আৰু ইয়াৰ পৰা অপশ্যন আছে, ব্লেক অপশ্যনত আহিব পাৰি। ইয়াত আছে বহুত অপশ্যন আছে আৰু এনেকুৱা FM ৰেডিঅ' শুনিব পাৰে, আঞ্চলিক বাতৰি শুনিব পাৰে, বহুত ভাল এইবিলাক। আমাজনৰ পৰা আহিছে 1800 টকা। এনেই এটা ভিডিঅ' কৰিলোঁ।